নমস্কাৰ বন্ধুসকল, টেক টক্স ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। বন্ধুসকল, আপোনালোকে ইতিমধ্যে ভিডিঅ'ৰ থাম্বনেইল চাই গম পাইছেই যে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটি ভাল খবৰ আহিছে, যে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে জানুৱাৰী মাহৰ পৰা বৰ্ধিত ডি এ ঘোষণা কৰা হৈছে আৰু ইতিমধ্যে বিত্ত বিভাগৰ ফালৰ পৰা আজি 25 এপ্ৰিল তাৰিখে অফিচ মেমৰেণ্ডাম প্ৰকাশ পাইছে। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত সেই বিষয়ে খুব চমুকৈ আলোচনা কৰিম। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব। বন্ধুসকল, আপোনালোকে যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে এনেধৰণৰ অতি গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ নিয়মীয়াকৈ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেলটো বজাই দিব। আহক তেতিয়াহ'লে আমি দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে ইতিমধ্যে ভিডিঅ'ৰ স্ক্ৰীণত আজি 25 এপ্ৰিল তাৰিখে বিত্ত বিভাগৰ ফালৰ পৰা প্ৰকাশিত সেই অফিচ মেমৰেণ্ডামখন দেখা পাইছে। অফিচ মেমৰেণ্ডামখনৰ বিষয় হৈছে পেমেণ্ট অফ DNS এলাৱেন্স, DNS ৰিলিফ টু দ্য চাৰ্ভিং গভৰ্ণমেণ্ট এমপ্লয়িজ, ষ্টেট গভৰ্ণমেণ্ট পেঞ্চনাৰ্ছ, ফেমিলি পেঞ্চন হোল্ডাৰ্ছ, এক্সট্ৰা অৰ্ডিনেৰী পেঞ্চন হোল্ডাৰ্ছ ইন ৰিভাইজ ৰেটছ এফেক্টিভ ফ্ৰম 1 January 2022, এপ্লিকেবল ফৰ ৰিভাইজ পে স্কেল এজ পাৰ আছাম ষ্টেট আৰোপি ৰুলছ 2017। গতিকে আপোনালোকে অফিচ মেমৰেণ্ডামখনৰ বিষয়বস্তুটো গম পাইছেই যে 1 January 2022 তাৰিখৰ পৰা প্ৰযোজ্য হোৱাকৈ চৰকাৰী কৰ্মচাৰীসকল, পেঞ্চনাৰসকল, ফেমিলি পেঞ্চন হোল্ডাৰ আৰু এক্সট্ৰা অৰ্ডিনেৰী পেঞ্চন হোল্ডাৰসকলৰ বাবে DNS এলাৱেন্স বা DNS ৰিলিফ বৃদ্ধি কৰাৰ সম্পৰ্কতে এই পত্ৰখন প্ৰেৰণ কৰা হৈছে। পত্ৰখনৰ মূল অংশত উল্লেখ কৰা হৈছে যে অসম চৰকাৰৰ অধীনত কৰ্মৰত কৰ্মচাৰীসকল আৰু অৱসৰপ্ৰাপ্ত পেঞ্চনাৰসকলৰ বাবে DNS এলাৱেন্স বৃদ্ধি কৰা হৈছে আৰু সেই বৃদ্ধি তলত স্পষ্টকৈ উল্লেখ কৰা হৈছে যে 1 January 2022 তাৰিখৰ পৰা প্ৰযোজ্য হোৱাকৈ 3% DNS এলাৱেন্স বা DNS ৰিলিফ বৃদ্ধি কৰা হৈছে আৰু বৰ্তমানে যিহেতু 31% মৰগীয়া মানচ চলি আছে দি থকা হৈছে, সেয়েহে 3% বৃদ্ধি হোৱাৰ পিছত পেঞ্চনাৰসকলে বা চৰকাৰী কৰ্মচাৰীসকলে বৰ্তমানৰ 31% ঠাইত 34% মৰগীয়া মানচ বা DA লাভ কৰিবলৈ সক্ষম হ'ব। এতিয়া কথা হ'ল যে যদিও বা 1 January 2022 তাৰিখৰ পৰা এই 3% বৰ্ধিত মৰগীয়া মানচ প্ৰযোজ্য হ'ব, কিন্তু চৰকাৰী কৰ্মচাৰীসকলে জানুৱাৰী, ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ এৰিয়াৰখিনি বা বকেয়াখিনি কেতিয়া লাভ কৰিব সেই সম্পৰ্কতো এই অফিচ মেমৰেণ্ডামখনত স্পষ্টকৈ উল্লেখ কৰা হৈছে। ইয়াতে আপোনালোকে দেখা পাইছে দ্য কাৰেণ্ট এনহেন্স ৰেট অফ 34% DA অৰ DR শ্বেল বি পেইড এলং উইথ মান্থলি পে অৰ পেঞ্চন ফ্ৰম দ্য মন্থ অফ April 2022, অৰ্থাৎ যি বৰ্ধিত 34% মৰগীয়া মানচ, সেই মৰগীয়া মানচ এপ্ৰিল মাহৰ দৰমহাৰ সৈতে, অৰ্থাৎ মে' মাহত আমি এপ্ৰিল মাহৰ যি দৰমহা লাভ কৰিম সেই দৰমহাৰ সৈতে লাভ কৰিব। দ্য এৰিয়াৰ DA অৰ DR উইথ এফেক্ট ফ্ৰম 1 January 2022 to 31 March 2022 শ্বেল বি পেইড ইন এ ছিংগল ইনষ্টলমেণ্ট থ্ৰ' বেংক একাউণ্টছ অফ দ্য এমপ্লয়িজ অৰ পেঞ্চনাৰ্ছ। আৰু বাকী যি 3 মাহৰ জানুৱাৰী, ফেব্ৰুৱাৰী আৰু মাৰ্চ এই 3 মাহৰ এৰিয়াৰ হ'ব, সেই এৰিয়াৰসমূহ এটা ইনষ্টলমেণ্টত বেংক একাউণ্টত জমা কৰা হ'ব। অৰ্থাৎ চৰকাৰী কৰ্মচাৰীসকলে এপ্ৰিল মাহৰ দৰমহা, মে' মাহ লাভ কৰাৰ পিছত তেওঁলোকে এৰিয়াৰখিনি, 3 মাহৰ যি এৰিয়াৰ হ'ব সেই এৰিয়াৰখিনি এটা ইনষ্টলমেণ্টত বেংক একাউণ্টত লাভ কৰিব। এতিয়া কথা হ'ল, আপোনালোকে যদি জানিব বিচাৰিছে যে আপোনালোকৰ বৰ্ধিত যি DA আছে সেই DA বৃদ্ধি হোৱাৰ পিছত আপোনালোকৰ নতুন দৰমহা কি হ'ব, সেই সম্পৰ্কে জানিবৰ বাবে ইতিমধ্যে এই বিষয়ত আমাৰ চেনেলত পূৰ্বতে এটা ভিডিঅ' আপলোড কৰা আছে। আপোনালোকে ওপৰৰ আই বুটামত গৈও বা তলৰ ডেছক্ৰিপশ্যন বক্সতো সেই লিংকটো থাকিব, তাতে গৈ আপোনালোকে কিমান দৰমহা বাঢ়িব বা এই বৰ্ধিত DA এনহেন্স DA কেনেদৰে কেলকুলেট কৰা হয় সেই সম্পৰ্কে ভালদৰে বুজি ল'ব পাৰিব। আৰু শেষত এই পত্ৰখনৰ জৰিয়তে কোৱা হৈছে যে সকলো ট্ৰেজাৰী, ছাব ট্ৰেজাৰী আৰু অথৰাইজ পাব্লিক ছেক্টৰ বেংকক এই DNS ৰিলিফ বা DNS এলাৱেন্স ৰিলিজ কৰি দিবৰ কাৰণে এই অফিচ মেমৰেণ্ডামখনৰ জৰিয়তে আহ্বান জনোৱা হৈছে। আৰু একেবাৰে শেষত আপোনালোকে দেখা পাইছে ফাইনেন্স ডিপাৰ্টমেণ্টৰ কমিশ্যনাৰ এণ্ড ছেক্ৰেটৰী মনীষ ঠাকুৰ ডাঙৰীয়াই ইয়াতে স্বাক্ষৰ কৰিছে। গতিকে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটি ভাল খবৰ, খুবেই এটি ভাল খবৰ। ইতিমধ্যে যদিওবা কিছুদিনৰ আগতে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে 3% মৰগীয়া মানচ বৃদ্ধি কৰা হৈছিলে, কিন্তু ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ মাজত এইটো এটা কনফিউজন চলি আছিলে যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে চৰকাৰে বৰ্ধিত মৰগীয়া মানচ ঘোষণা কৰিবনে নে নকৰে। আৰু সেই কনফিউজন দূৰ কৰি আজি 25 এপ্ৰিল তাৰিখে অসম চৰকাৰ বিত্ত বিভাগৰ ফালৰ পৰা এই অফিচ মেমৰেণ্ডাম প্ৰকাশ পালে আৰু এতিয়া আৰু ইয়াত কোনো ধৰণৰ সন্দেহ নাই, চৰকাৰী কৰ্মচাৰীসকলে এপ্ৰিল মাহৰ দৰমহা, মে' মাহৰ লাভ কৰোঁতে তেওঁলোকে বৰ্ধিত DA লাভ কৰিব আৰু বাকী যি 3 মাহৰ বকেয়া থাকিব, এৰিয়াৰ থাকিব, সেই এৰিয়াৰসমূহ মে' মাহত এটা ইনষ্টলমেণ্টত বেংক একাউণ্টত লাভ কৰিব বুলি এই অফিচ মেমৰেণ্ডামখনত উল্লেখ কৰা হৈছে।
গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টোৰ পৰা এটি ভাল খবৰ লাভ কৰিবলৈ সক্ষম হ'ল। যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।